আপোনালোকে সকলোৱে অৱগত বা আমি অসমৰ ৰাইজেও এই বিষয়ে বহুদিনৰ পৰা আলোচনা কৰি আহিছিলোঁ যে আমাৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে যি বৃন্দাবনী বস্ত্ৰ মহাৰাজ নৰনাৰায়ণৰ অনুৰোধক্ৰমে নিৰ্মাণ কৰিছিলে আৰু কালক্ৰমত এই বৃন্দাবনী বস্ত্ৰখন অসমৰ পৰা টিবেদ হৈ লণ্ডন ফ্ৰান্স এনেকুৱা বিভিন্ন স্থানলৈ যায়গৈ আৰু এই বিষয়ে বিভিন্ন সময়ত বিভিন্ন ধৰণে আমাৰ মাজত আলাপ আলোচনাও হৈছে বৃন্দাবনী বস্ত্ৰখন অন্তত অসমৰ মানুহে চাব পাৰক তাৰ কাৰণে বহুতো প্ৰয়াস আৰু প্ৰচেষ্টাও চলোৱা হৈছে আৰু বিশেষকৈ ইউৰোপৰ তিনিটা মিউজিয়ামত বৃন্দাবনী বস্ত্ৰখন আছে কোনখন আচল বৃন্দাবনী বস্ত্ৰ তাক লৈও বিভিন্ন সময়ত আমাৰ মাজত বিভিন্ন কথা আলোচনা হৈছে এই বিষয়ে আমাৰ ব্ৰিটিছ মিউজিয়ামৰ কিউৰেটৰ ৰিচাৰ্ড ব্লাটনছ তেখেতে এখন কিতাপ লিখিছিলে সেই কিতাপখনত বৃন্দাবনী বস্ত্ৰৰ বিষয়ে বহুখিনি কথা সংলগ্ন হৈ আছে তাৰ ফেব্ৰিক কেনেকুৱা তাৰ বনোৱা ষ্টাইলটো কেনেকুৱা আছিল আৰু ইয়াৰ লগত জড়িত যিটো আমাৰ আধ্যাত্মিক ইতিহাস তাৰ বিষয়েও তেখেতে বৰ্ণনা কৰিছিল তেখেত অসমলৈ আহিছিলে আৰু কেইবছৰমান আগতে লণ্ডনৰ ব্ৰিটিছ মিউজিয়ামত তাত থকা বৃন্দাবনী বস্ত্ৰখন প্ৰদৰ্শনো কৰা হৈছিলে আজি যদি আমি কোনোবাই বৃন্দাবনী বস্ত্ৰখন চাব বিচাৰোঁ তেতিয়াহ'লে আগতীয়াকৈ মেইল দি ব্ৰিটিছ মিউজিয়ামৰ পৰা এপইণ্টমেণ্ট ল'ব লাগে আৰু নিৰ্দিষ্ট দিনতহে গৈ আমি তাক চাব পাৰোঁ কাৰণ এতিয়া ব্ৰিটিছ মিউজিয়ামে কাপোৰখনৰ বা টেক্সটাইলৰ বয়স বাঢ়ি যোৱাৰ কাৰণে নৰ্মেল ডিছপ্লে তাত বন্ধ কৰি তাক আছুতীয়াকৈ ৰাখি থৈছে যাতে কোনো ধৰণে বতাহৰ লগত বা জল বাহিৰৰ প্ৰদূষণৰ লগত কাপোৰখনৰ কোনো সম্পৰ্ক নহয় ব্ৰিটিছ মিউজিয়ামত থকা বৃন্দাবনী বস্ত্ৰখন মই নিজে চাইছিলোঁগৈ বিধানসভাৰ অধ্যক্ষ থাকোঁতে ৰঞ্জিত দাস ডাঙৰীয়াই ফ্ৰেন্সত থকা বৃন্দাবনী বস্ত্ৰখনো তেখেতেও গৈ চাইছিলেগৈ দুইখনৰ মাজত কোনখন আচল কোনখন পৰৱৰ্তী সময়ত বনোৱা কোনখন মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ হাতেৰি বনোৱা পাৰ্থক্যটো ধৰিব নোৱাৰি আৰু ইয়াৰ বিষয়ে বহুখিনি চৰ্চাৰ প্ৰয়োজন আছে যি নহওক অসম চৰকাৰে বিভিন্ন সময়ত আমি ব্ৰিটিছ মিউজিয়াম ফ্ৰেন্স আৰু এই ধৰণে য'তেই আমি যেনেকৈ খবৰ শুনি শুনিছিলোঁ যে বৃন্দাবনী বস্ত্ৰ ইয়াতে আছে আমি সকলোৰে লগত সদায়ে যোগাযোগ কৰি আছিলোঁ যে অন্তত এবাৰ আমাক যদি দিব নোৱাৰেও আৰু আমি লোৱাটোতো অসুবিধা আছে কাৰণ সেই ধৰণৰ যি তাত সংৰক্ষণ কৰি যি ধৰণে ৰাখিব লাগে তেনেকুৱা ব্যৱস্থা আমাৰ অসমত নাই যি নহওক আমি খুব চেষ্টা কৰিছিলোঁ যে অন্তত অসমৰ মানুহে চাব পৰাকৈ বৃন্দাবনী বস্ত্ৰখন এবাৰ অসমলৈ লৈ অহা যাওক আমি বহুদিন ধৰি চেষ্টাও কৰিছিলোঁ ব্ৰিটিছ মিউজিয়ামত মই নিজেও গৈছিলোঁ ফ্ৰেন্সত আমাৰ অধ্যক্ষ থাকোঁতে ৰঞ্জিত দাস ডাঙৰীয়াও গৈছিলে কিন্তু কোনেও কেতিয়াও আমাক সঁহাৰি দিয়া নাছিল যোৱা কিছুদিনত আমি আকৌ এবাৰ প্ৰচেষ্টা চলাইছিলোঁ যে আমি অন্ততঃ বৃন্দাবনী বস্ত্ৰখন আমাৰ জীৱনকালত এবাৰ আমি অসমলৈ আনিব পাৰোঁ নেকি শেহতীয়াকৈ আমাৰ বাবে এটা আনন্দৰ বিষয় যে ব্ৰিটিছ মিউজিয়ামে তেওঁলোকে আমাক এখন পত্ৰ লিখিছে আৰু তেওঁলোকে আমাক কৈছে যে কেইটামান কণ্ডিশ্যন যদি আমি পূৰা কৰিব পাৰোঁ তেতিয়াহ'লে দুহেজাৰ সাতাইছ চনত তেওঁলোকে বৃন্দাবনী বস্ত্ৰখন অসমত ওঠৰ মাহৰ কাৰণে অহাৰ বাবে তেওঁলোকে ব্যৱস্থা হাতত ল'ব আৰু তেওঁলোকে আমাক কৈছে যে এই ক্ষেত্ৰত আমাক ব্ৰিটিছ মিউজিয়াম আৰু আমাৰ মাজত যিটো যোগাযোগ এই যোগাযোগটো জে এছ ডাব্লিউ নামৰ যিটো কোম্পেনী আছে তেওঁলোকৰ চি এছ আৰ এক্টিভিটিয়ে হৈছে আৰ্ট আৰু ক্ৰাফ্টৰ ওপৰত কাম কৰা তেওঁলোকে ইনিচিয়েটিভ লৈ ব্ৰিটিছ মিউজিয়াম আৰু আমাৰ মাজত এটা সম্পৰ্ক কৰি দিছিলে এতিয়া তেওঁলোকে আমাক কেইটামান কথা কৈছে এটা তেওঁলোকে আমাক কৈছে যে ডিজিটেল এক্সপেৰিয়েঞ্চৰ কাৰণে তেওঁলোকে এই বছৰেই বৃন্দাবনী বস্ত্ৰখন আমাক দেখুৱাব খুজিব অৰ্থাৎ কলাক্ষেত্ৰত আমি গ'লোঁ তাৰপৰা আমি ডিজিটেলি ব্ৰিটিছ মিউজিয়ামত বৃন্দাবনী বস্ত্ৰখন প্ৰদৰ্শিত হৈ থাকিব আৰু আমি ডিজিটেলী তাক অনলাইভ চাব পাৰিম অৰ্থাৎ য'ত আমাৰ কিয়ক্স থাকিব তাতে গৈ আমি থিয় হ'লোঁ বৃন্দাবনী বস্ত্ৰখন লণ্ডনত থাকিব আৰু ইয়াৰ পৰাই বস্ত্ৰখন আমি প্ৰত্যক্ষ কৰিব পাৰিলোঁ দ্বিতীয় তেওঁলোকে কৈছে যে এটা নতুন মিউজিয়াম অসমত বনাব লাগিব যিটো মিউজিয়াম বৃন্দাবনী বস্ত্ৰখন ৰাখিব পৰা পৰিৱেশৰ ষ্টেণ্ডাৰ্ডৰ হ'ব লাগিব তাৰ গোটেই ভিতৰৰ যিটো ব্যৱস্থা হ'ব গ্লাছ বা আন ধৰণৰ ব্যৱস্থা হ'ব সেই বস্তুটো বৃন্দাবনী বস্ত্ৰখন আনিলে তাক ৰাখিব পৰা পৰ্যায়ত অৰ্থাৎ ই যাতে কোনো কাৰণে ক্ষতি নহয় তেনেকুৱা আপ টু ডেট এটা সংগ্ৰাহালয় আমাৰ চৰকাৰে বনাব লাগিব গুৱাহাটীৰ মিউজিয়াম কলাক্ষেত্ৰ তেওঁলোকে পৰিদৰ্শন কৰি গৈছে আৰু তেওঁলোকে কৈছে যে সেইটো পৰ্যায়ত নহ'ব ষ্টেট অফ আৰ্ট এটা মিউজিয়াম বনাব লাগিব আৰু যদি আমি ষ্টেট অফ আৰ্ট মিউজিয়ামটো আমি বনাব পাৰোঁ তেতিয়াহ'লে তেওঁলোকে কৈছে যে উই আৰ এক্টিভলি ৱৰ্কিং টুৱাৰ্ডছ দ্য লোন অৱ দ্য টেক্সটাইল টু ব'ট চি এছ এম বি এছ ইন মুম্বাই এন টু আছাম ইন টু থাউজেণ্ড টুৱেণ্টি চেভেন অৰ্থাৎ আমি যদি মিউজিয়ামটো বনাব পাৰোঁ তেওঁলোক সন্তুষ্ট হয় দুহেজাৰ সাতাইছ চনত ব্ৰিটিছ মিউজিয়ামত থকা বৃন্দাবনী বস্ত্ৰখন আমি অসমত আনিব পাৰিম আৰু এবাৰ যদি ব্ৰিটিছত থকাখন আমি আনিব পাৰোঁ সেইখন যদি তাৰ প্ৰদৰ্শনীটো সুকলমে হৈ যায় তেতিয়াহ'লে আন মিউজিয়ামত থকাও বৃন্দাবনী বস্ত্ৰ অসমত অনাত অসুবিধা নহ'ব ৰাজ্য চৰকাৰে মিউজিয়াম কেনেকৈ বনাম কি বনাম আমাৰ গোটেই তাৰ অভিজ্ঞতাও নাই জে এছ ডাব্লিউ গ্ৰুপে অসমত এজ এ পাৰ্ট অফ চি এছ আৰ এক্টিভিটি তেওঁলোকে এটা মিউজিয়াম আমাক বনাই দিয়াৰ বাবে প্ৰতিশ্ৰুতি দিছে যে তেওঁলোকে মিউজিয়ামটো বনাব আৰু অসম চৰকাৰক উপহাৰস্বৰূপে তেখেতসকলে তাক ওভতাই দিব ইট উইল দে উইল কনষ্ট্ৰাক্ট এণ্ড দে উইল গিভ বেক টু আছাম এজ এ গিফ্ট তেওঁলোকে বনাই পেলাই যোৱা কেবিনেটত আমি আমাৰ খানাপাৰাৰ ছেৰিকালচাৰ ডিপাৰ্টমেণ্টৰ যিটো ফাৰ্ম আছে তাত যিটো কনষ্ট্ৰাক্টেড আছাম টাইপৰ সৰু সুৰা ঘৰ বনোৱা আছে তাতে আমি এবিঘা মাটি দিছোঁ যাতে বৃন্দাবনী বস্ত্ৰ আনিবৰ কাৰণে মিউজিয়ামটো আমি বনাব পাৰোঁ যিহেতু খানাপাৰা ফিল্ডখন থাকিব পাৰ্কিং আদিৰো সুবিধা হ'ব যেতিয়া বস্ত্ৰখন আহিব থুলমূলকৈ ক'ব গ'লে আমি এইখিনিয়ে যে বহুদিনৰ মূৰত আমি বৃন্দাবনী বস্ত্ৰখন অনাৰ বাবে এটা যিটোক সফলতা সেই সফলতাৰ দিশত আগবাঢ়িছোঁ ব্ৰিটিছ মিউজিয়ামে মোক ছেপ্টেম্বৰত লণ্ডনলৈ যাবলৈ নিমন্ত্ৰণো কৰিছে যে আপুনি আহক বাকী থকা কথাখিনি পাতিম ছেপ্টেম্বৰত যোৱাত অসুবিধা হ'ব অক্টোবৰ নৱেম্বৰত এবাৰ মই যাবৰ কাৰণে চেষ্টা কৰিম যাতে গোটেইটোক চূড়ান্ত ৰূপ দিব পাৰি এই বিষয়ে ব্ৰিটিছ মিউজিয়ামৰ পৰা অহা যিখন চিঠি সেইখন আমি আপোনালোকক দি দিম যাতে আপোনালোকে বিষয়টো আৰু অলপ হৃদয়ংগম বা আৰু অলপ বস্তুটো ইন ডেফটত বুজিব পাৰে ছ' তেওঁলোকে আমাক লিখিছে যে মিউজিয়ামটো যদি তেওঁলোক সন্তুষ্ট হয় ইন প্ৰিপাৰেচন ফৰ এ ফিউচাৰ লোন অফ দ্য টেক্সটাইল উইল চৰ্টলি শ্বেয়াৰ আৱাৰ ৰিকমেণ্ডেশ্যন অন এনভাইৰমেণ্টেল এণ্ড ছিকিউৰিটি ষ্টেণ্ডাৰ্ডছ ডেট শ্বুড বি কনচিডাৰ ডিউৰিং দ্য বিল্ডিং ডেভেলপমেণ্ট অৰ্থাৎ তেওঁলোকে আমাক দিব যে কেনেকৈ এনভাইৰমেণ্টেল নৰ্মছ হ'ব কেনেকৈ চিকিউৰিটি ষ্টেণ্ডাৰ্ড হ'ব সেইখিনি তেওঁলোকে আমাক জনাব তেওঁলোকৰ ষ্টেণ্ডাৰ্ড মতে আমি তাক বনাব লাগিব আৰু স্বাভাৱিকতে ব্ৰিটিছৰ ষ্টেণ্ডাৰ্ড মতে যদি আমি বনাব পাৰোঁ ছেম ষ্টেণ্ডাৰ্ড উইল এপ্লাই টু ফ্ৰেণ্ডছ অলছু ইন এ লেটাৰ পিৰিয়ড গতিকে এইটো আমাৰ কাৰণে খুব এটা আনন্দৰ বতৰা বৃন্দাবনী বস্ত্ৰখন আপোনালোকে সকলোৱে দেখিছে আগতে মাজতে এনেকৈ তাক প্ৰেজেণ্টেশ্যন কৰা হৈছিল ব্ৰিটিছ মিউজিয়ামত কিন্তু আজিকালি টেক্সটাইলখন অলপ উৱলি যোৱাৰ কাৰণে তেওঁলোকে তাক খুব সংৰক্ষণ কৰি ৰাখে আৰু মানুহে চাব খুজিলেও বহুদিন আগৰ পৰাই এপইণ্টমেণ্ট ল'ব লাগে এই ক্ষেত্ৰত আমাক আমি ভাৰত চৰকাৰেও লিখিছোঁ আৰু তেখেতসকলে আমাক যিটো ছুভেদেন গেৰেণ্টি দিব লাগে যে কাপোৰখন উভতি যাব সেই গেৰেণ্টিও দিবৰ কাৰণে আমি ভাৰত চৰকাৰক ইতিমধ্যে লিখিছোঁ জয়শংকৰ ডাঙৰীয়াক তেওঁ মই আগষ্টতে তেওঁক চিঠি লিখিছোঁ তেওঁ ব্ৰিটিছ ভাৰতস্থ ব্ৰিটিছ ৰাষ্ট্ৰদূতক ভাৰতৰ ব্ৰিটিছ ৰাষ্ট্ৰদূতক এই ক্ষেত্ৰত আমাক সহায় কৰাৰ কাৰণে নিৰ্দেশ দিছে আৰু বে বেচিকেলি অসম চৰকাৰ জে এছ ডাব্লিউ আৰু ইণ্ডিয়ান এম্বেছেডৰ ইন ব্ৰিটেইন আমি তিনিওটা একেলগে লগ লাগি এই কামটো আগবঢ়াই নিছোঁ